প্রথম কথা মই ভাবু যে ভারতবর্ষের সংবিধানক অবজ্ঞা করে এই আইন কননা হয়েছে এখন আনকনস্টিটিউশনেল আর সে কারণে মই ভারতবর্ষের কনস্টিটিউশনের আর্টিকল 304 আর্টিকল 304 রেস্ট্রিকশন অন ট্রেড কমার্স এন্ড ইন্টারকোর্স অ্যামং স্টেট এই আর্টিকলটো আইন প্রণয়ন করা সকলক পড়ি চাবলে অনুরোধ জানাইছো তার সাবসেকশন বিট কইছে ইম্পোজ সাস রিজনেবল রেস্ট্রিকশন অন দ্য ফ্রিডম অফ ট্রেড কমার্স অর ইন্টারকোর্স উইথ অর উইদিন দ্য স্টেট এজ মে বি রিকোয়ার্ড ইন দি পাবলিক ইন্টারেস্ট তাত প্রভাইডেড দ্যাট নো বিল অর অ্যামেন্ডমেন্ট ফর দি পার্পাস অফ ক্লজ বি শেল বি ইন্ট্রোডিউস অর মুভ ইন দ্য লেজিসলেচার অফ স্টেট উইদাউট দ্য প্রিভিয়াস স্যাংশন অফ দি প্রেসিডেন্ট ভারতবর্ষের রাষ্ট্রপতির অনুমতি নোলাক এই আইন আমার বিধানসভাত আনিব নোৱাৰে এই কথাটো ক্লিয়ারলি ইয়াত লিখি থোৱা আছে আর সে কারণে মই ভাবো যে এই বিলখন বা এই আইনখন যখন হয়েছিল ইমিডিয়েটলি ইয়াক রিপিল করিব লাগে মই ভাবো যে আসলতে একে রাতির ভিতরতে এখন আইন বনোৱা এইটো ইতিহাসৰ এটা সাংঘাতিক ধৰণৰ ঘটনা ঘটিছে মাত্ৰ চাৰি মাহৰ আগত আইনখন উত্থাপন কৰিছিলে তো এইখন মাত্ৰ আপোনাৰ ন ছেপ্টেম্বৰ তাৰিখৰ দিনা এইখনৰ নটিফিকেশ্যন হৈছিলে গেজেট নটিফিকেশ্যন আৰু তাৰ পাছতেই ৰুলছ ওলোৱাই নাই এতিয়ালৈকে ইতিমধ্যে ইয়াক এমেণ্ডমেণ্ট কৰিবলগীয়া হ'ল যদি এনেকুৱা হয় যে কোনোবা এজন মানুহে ৰাতি সপোন দেখিলে যে কিবা এটা কৰিব লাগে পিছদিনা ৰাতিপুৱা এখন বিল ড্ৰাফ্ট কৰি দিলে এইটো কেতিয়াও বিল এখন তেনেকৈ উত্থাপন কৰা বিষয় নহয় গতিকে মই ভাবো যে যিসকলে বিল উত্থাপন কৰিছে এক নম্বৰ আমোলাসকলৰ ওপৰত শাস্তি হ'ব লাগে তেওঁলোকে কেনেকৈ নজনাকৈ এই বিলখন ড্ৰাফ্টিং কৰিলে দুই নম্বৰ যিসকল এডভোকেটে এই এডভাইচ দিছে যিবিলাকে এই ছেকশ্যনটো নোচোৱাকৈ আৰ্টিকল 304 এইটো নোচোৱাকৈ এই বিল বনাইছে তেওঁলোকৰ ওপৰত একশ্যন হ'ব লাগে আৰু মই আপোনালোকক আজিয়ে কৈ থওঁ যে যেতিয়াই কোনোবা মানুহে আৰ্টিকল 304 এই ছেকশ্যনটোক অৱমাননা কৰি এই বিলখন অনা হৈছে বুলি এই আইনখন প্ৰস্তুত কৰা হৈছে বুলি কোৰ্টলৈ যাব লগে লগে এই আইনখন বানচাল হ'ব এইটো এক নম্বৰ দুই নম্বৰ এতিয়া মই আপোনালোকক ক'ব খুজিছোঁ যে ইয়াত স্পেচিফিক মই যিকেইটা আপোনালোকক এমেণ্ডমেণ্ট দিছিলোঁ চৰকাৰক যিখিনি এমেণ্ডমেণ্ট দিছিলোঁ সেই এমেণ্ডমেণ্টখিনিৰ কথা ক'ব খুজিছোঁ সময় নাই আপোনাৰ এমেণ্ডমেণ্টখিনি ক'বই লাগিব মহোদয় আপুনি এমেণ্ডমেণ্ট নকৈ বেলেগ কথা কৈ দিলে সময়টো এক মিনিটত কৈ দিয়ক এমেণ্ডমেণ্ট কেনেকৈ এক মিনিটত হ'ব মই এমেণ্ডমেণ্ট আনিছোঁ এমেণ্ডমেণ্টৰ কাৰণেতো টাইম নাই নাই শুনিব নালাগে আপুনি কৈ দিয়ক সবাই সাইলেন্ট প্লিজ হব মনে মনে থাকক বিজয় মালাক মনে মনে থাকক ন আরে প্লিজ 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 একো নকব কবলৈ দিয়ক দে কেৰি অন তাৰপিছত মোৰ যিকেইটা ইয়াতে যিটো এমেণ্ডমেণ্ট আনিছে তাত যিকেইটা কথা কবলগীয়া আছে এক নম্বৰ হ'ল ছেকশ্যন 3 ছাবছেকশ্যন 4 এইটোক ডিলিট কৰিব লাগে ছেকশ্যন 3 ছাবছেকশ্যন 5 এইটোক ডিলিট কৰিব লাগে তাৰপাছত ইয়াত এটা ডাঙৰ সাংঘাতিক ধৰণৰ এটা এমেণ্ডমেণ্ট অফ 4 ছেকশ্যন 11 ইয়াত এমেণ্ডমেণ্টটো আনিছে 4 ছেকশ্যনত তাত এটা সাংঘাতিক কথা আনিছে 4 ছাবছেকশ্যন 2 তাৰপাছত আনিছে উইদিন ব্ৰেকেট 10 তাত কৈছে যে এটা এপ্ৰপ্ৰিয়েট কোৰ্ট অফ বিং এপ্ৰোচ বাই দি পুলিচ অফিচাৰ হেভিং দ্য অথৰিটি অফ চেজাৰ আণ্ডাৰ ছাবছেকশ্যন 3 অফ দিছ এক্ট ছেকশ্যন
may make such order for sale of the church vehicle conveyance, including boat, vessel, etc. এবিলাক যিবিলাক গাড়ী গাড়ীত এইবিলাক বস্তু নিব সেইবিলাক হেৰি কৰিব বুলি কৈছে অধ্যক্ষ মহোদয় আমি জনা দৰকাৰ যে এখন প্ৰহিবিটৰী এক্ট নহয় গু বিক্ৰী কৰা একেবাৰে বন্ধ কৰা নাই ইয়াত ৰেগুলেটৰী এক্ট ৰেগুলেটৰী এক্টত এনেকৈ সামগ্ৰী বাজেয়াপ্ত কৰাৰ ব্যৱস্থা থাকিব নোৱাৰে এটো এটা আইনগত কথা তাৰ পাছত সাবসেকশন ইলেভেন তাত আৰু এটা ভয়ানক কথা কৈছে কৈছে যে যদি কাৰোবাৰ ঘৰৰ মানুহে এই ব্যৱসায়টো কৰে তেওঁ পৰিয়ালৰ সম্পত্তি বাজেয়াপ্ত হ'ব আৰু পৰিয়ালৰ সম্পত্তি যে বাজেয়াপ্ত হ'ব সেই পৰিয়ালৰ সম্পত্তিবিলাক যে তেওঁ সেই গু ব্যৱসায় কৰি অনা নাই সেই কথাটোৰ প্ৰমাণ তেওঁ নিজে দিব লাগিব এতিয়া অধ্যক্ষ মহোদয় তো ৰেগুলেটৰী এক্টত এনেকুৱা ধৰণৰ পেনেল প্ৰভিজন নাখাতে ৰেগুলেটৰী এক্টত এনেকুৱা ধৰণৰ পেনেল প্ৰভিজন নাখাতে কনষ্টিটিউচনেল ৰাইট টু প্ৰপাৰ্টি আৰ্টিকল 300A তাত কৈছে যে এনেকুৱা ধৰণৰ কথাবিলাক ছাবজেক্ট টু জুডিচিয়েল স্ক্ৰুটিনিহে হ'ব পাৰে এনেকৈ আইনে এনেকুৱা ধৰণৰ ডিক্টেটৰিয়েল এটা পলিচি কেতিয়াও দিব নোৱাৰে মোৰ শেষৰ কথাটো হ'ল অধ্যক্ষ মহোদয় যে এই যে বাৰ্ডেন অফ প্ৰুফটো যাৰ সম্পত্তি চিজ কৰিব তেওঁ যে গৰু বিক্ৰী কৰি যে তেওঁ ঘৰটো বনোৱা নাই বুলি প্ৰমাণ কৰিব লাগিব এইটো ভাৰতবৰ্ষৰ একেবাৰে ফৰেনাৰ্ছ এক্টৰ বাহিৰে অন্য কোনো এক্টতে এই কথা নাই ভাৰতবৰ্ষৰ কেৱল ফৰেনাৰ্ছ এক্টত বাৰ্ডেন অফ প্ৰুফটো সেই মানুহজনে প্ৰমাণ কৰিব লাগে ঠিক আছে এতিয়া ইয়াত বাৰ্ডেন অফ প্ৰুফ এই যে ফৰেনাৰ্ছ এক্ট 1947ত দিয়া কথাটো ইয়াত যে খটুৱাব খুজিছে সেইটো মই ভাবোঁ যে এইটো ভুল আৰু সেইকাৰণে ডিছপ্ৰপৰ্চনেট যি পানিছমেণ্ট দিয়া হৈছে এইটো এই আইনৰ পৰা যদি নলিয়াই তেতিয়াহ'লে আইনখন আল্ট্ৰা ভাইৰাছ ৰূপে পৰিগণিত হ'ব আৰু এই আইনখন কেতিয়াও কোৰ্টত জাষ্টিফিকেশ্যন কৰিব নোৱাৰিব থেংক ইউ গতিকে মই আশা ইণ্ডিয়ান ক্ৰিমিনেল জুৰিস্প্ৰুডেন্সত এনে বাৰ্ডেন অফ প্ৰুফ কেতিয়াও হ'ব নোৱাৰে এনেকুৱা গ্ৰহণযোগ্যতা নাই গতিকে এইটো এবাৰ ভালকে আলোচনা নকৰাকৈ অনাৰেবল মুখ তো আমাৰ আটাইতকৈ ডাঙৰ কথা যে আমোলাবিলাকে তেল মাৰিবৰ কাৰণে কামবিলাক কৰিছে হ'ব আৰু হ'ব মুখ্যমন্ত্ৰী ডাঙৰে ৰিপ্লাই দি আছে ভেন্ডেটাৰ কাৰণে পলিটিকেল ভেন্ডেটা না না ৰিপ্লাই দি আছে তেনেকৈ হিন্দী ফিল্মবিলাকত কোনোবা এটা জনগোষ্ঠী ক্ষতি কৰিবৰ কাৰণে এই কাম কৰে ঠিক আছে তো তেনেকৈ কোনোবা জনগোষ্ঠীক এনেকৈ ক্ষতি কৰিবৰ কাৰণে পলিটিকেল ভেন্ডেটা তেনেকুৱা ধৰণৰ আইন প্ৰণয়ন কৰিছে এনেকুৱা আইনবিলাক অনুসৰণ কৰিব হ'ব আপোনাৰ কথাটো ৰাখিলে মুখ্যমন্ত্ৰী ডাঙৰীয়া জবাব দিব